प्रथमे कांग्रेस राजनीतिक दल फ्रेस मीट करा पासत गम पालू जे ओहा एमएससी इलेक्शन कारणे जगा जगा मीटिंग करा जगत खुनी पालू जे हमरी खमुस्ति आरु माइबांग इसत खुनी पालू जे डीएनएलए बा डीएलडीडी नामत दम दिसे खियोते फ्रेसत कुइसे जे कुला ड्रेस लगाय आहिसे खियोते निजोके निजे संगठन भाभी लैसे खियोते कोनो संगठन मानु नो होय आरु इटु फ्रेस एटु खबर आमी जुवाकाली दिया कथा आसिले जुवाकाले आमी इंकुरी कुरिसु इंकुरी करा पासत आजि रातिपुआ आपनलोगक जनाइसु जे राइजो ভাবিবো লাগে এটু আমি নহয় আমি কোনো দিনেলে কোনো ডম দিয়া নাই আৰু এমএসি খেলা পলিটিক্যাল লিডার কেটা কিয়তে নিজে ভাবিবো লাগে যে ডিএনএলএ লৈ আমাৰ সংগঠনৰ নামত লৈ হেনতে ইলেকশন খেলিব নালাগে ইয়াত বিজেপি কংগ্রেস বা নির্দলীয় সব পার্টি আছে আৰু যদি আমার মানুহে যদি এই ঘটনাটো ঘটিছে কৰিছে তেতিয়া হলে আপোনালোকে থানাত কেস দিয়ক আৰক্ষী আছে কেস ৰুজু কৰক আৰক্ষী ধৰিব আমি ধনশ্রী কেম্পত মাইবাং কেম্প আৰু হাৰাংগাজাও কেম্পত ফুটপুজ কৰিছো তাত কোনো আমাৰ লড়া যোৱা নাই আৰু ৰাইজো এইবিলাক যদি আহে ধৰক এতিয়া বৰ্তমান আমি ছিক্স ফায়াৰতে আছোঁ এইটো ডি এল ডি বুলি কোনোবা ওলাব পাৰে সিহঁতে দুই নম্বৰ হ'ব পাৰে সেইটো আমি নহয় হাঁ আৰু যোৱা ইং ছেপ্টেম্বৰ 14 তাৰিখে আমাৰ লগৰ এটা নিহত হৈছে অসম চৰকাৰেও কিবা এটা দিম বুলি কৈছে সেইটো বৰ্তমান দিয়া নাই যিমান পাৰে আপোনালোকক অতি সোনকালে দিলে ভাল আছিলে ইমানতে কৈ মই বক্তব্য সামৰি মাৰিলোঁ নমস্কাৰ।